हेलो स्टूडेंट्स तो अधिजी ट्यूटर को, को स्वागत तो पिता आज रे रही काउंसलिंग रिलेटेड जो पिलाने वजेई काउनसलींग थ्रो कॉलेज रे, रे एडमिशन नहीं चाहिए सही पिलाई आज इंपोर्टां नोटिटी रही की रे, है जोटा कि वजे रे नोटिस नोटी जारी नोटिस नोटी से संपूर्ण विषय पई जाउचे जो माने भी कॉलेज लेवल एडमिशन नहीं सारी से पाई आज नोटिस रो वीडियो रही है ओके সেনেকৈ ক'ৰ ডকুমেণ্ট গুড়িক দেৱে অ'কে কলেজ ক'ৰ ডকুমেণ্ট গুড়িক নেকি ওজেইৰে আপোনালোকৰ ভেৰিফিকেচন কৰব সেই বিষয়ে আমি ট'টালি ডিছকচন কৰিব যাওঁ তো পিলা মানে তাৰপিছত সমস্ত চেনেল কুসক্ৰাইব কৰি নিলাইকনু প্ৰেছ কৰি অ নোটিকেশ্যন অন কৰি দিয়া যাফল এই ভাৱে ইনফৰমেটিভ ভিডিঅ' গুড়ি আপোনালোক পাখে আগৰ যায় পহঁ যাব তাৰমানে ডেৰী নকৰি দেখিব কোন ৰ

গণ্ডমুণ্ডা ভূৱনেশ্বৰ এছ পাৰ দি চিডিউল মেনচন বিল তো য' পিলা মানে এই কলেজ এই চব কোৰ্চ গুড়িক ভাগ নেকি কোনো কলেজ প্ৰাইভেট কলেজ মানে এডমিশন নে চাৰি সেই মানৰ ডকুমেণ্ট ভেৰিফাই হ'ব ক'ত নাই ৱজ এই কাউনচেলিং অফিচ যোন গণ্ডমুণ্ডা ভূৱনেশ্বৰ অঁ সেই অফিচৰে আপোনাৰ সমস্ত ডকুমেণ্ট গুড়িক ভেৰিফাইড হ'ব যাওঁ তাৰি বিষয়ে এই নোটিছ টি ৰ কণ কণ সব ডকুমেণ্ট দৰকাৰ ক'ৰ কলেজ ক'ৰ ডেট ৰূপ যাব পাৰিব নেকি আপোনাক যাইকি ডাইৰেক্ট নিজ নিজ কলেজ ডকুমেণ্ট গুড়ি চবমিট কৰিব কলেজ তৰফৰু আপোনালোকৰ ডকুমেণ্ট সব যাব সেই জাগা কোনো ভেৰিফাই হ'ব ক'ত কি নাও যি অফিচ কু যিবেৰিফাই হ'ব ক'ৰ কলেজৰ ক'ৰ ডেট ৰু বিষয়ে আমি দেখি না তাতে কণ কণ ডকুমেণ্ট গুড়িক আপোনালোকে নিহাতি নেচেচেৰী ৰজি ক'ৰ ডকুমেণ্ট গুড়ি আপোনাক নিহা দেখাই দিলে আপোনাৰ জানি পাৰিব আপোনাৰ এই ডকুমেণ্ট ভেৰিফিকেচন প্ৰেবুল তৰফু আপোনাৰ ভেৰিফিকেচন হ'ব যি পানে ইনউচন লেবুল এটা এডমিশ্যন হৈকে ক্লাছ আৰ চাৰিলে সেই পিলে অকে কোন কৰিব নিজ নিজৰ ডকুমেণ্ট গুড়ি কলেজ কৰবে কলেজ তৰফৰ যিবেই কাউনচেলিং কুঠি আপোনালোকৰ সমস্ত ডকুমেণ্ট গুড়িক ভেৰিফাই হ'ব অ'কে তো এই দেখিদা চলাই ক'ৰ কলেজৰ ক'ৰ ডেট ৰ' কৰেই দিয়ে দেখোন কলেজ গুড়িক একাডেমিক এডমিনিষ্ট্ৰেচন বা এইচব কলেজ গুড়িক ৰ পজ কৰি দেখি পাৰিবৰ ৰপোৰ্ট ডেট কে অঠৰ বাৰ দুহাৰ একৈশ মানে ডিচেম্বৰ অঠৰ তাৰিখ দিন আপোনাক যাইকি অজেই কাউনচেলিং অফিচৰে আপোনালোক ডাইৰেক্ট ৰিপৰ্টিং কৰিব পাৰিব ত' পিলা মানে যিবাৰ আৱশ্যকতা নাই ডাইৰেক্ট কলেজ তৰফৰু কলেজ লেবুলৰ এটা আপোনালোকৰ হ'ল ভেৰিফিকেচন ত' কলেজ তৰফৰু আপোনালোকৰ ভেৰিফিকেচন যিব আপোনালোকৰ কণ কণ ডকুমেণ্ট দৰকাৰ অঁ বিষয়ে মই পাছক বতাইবিলাক আগত দেখা ত' আগৰ দেখি নি কলেজ মানৰ ডেট মানে এইগুড়িক ৰচি অ'কে দেন দেখন্তু অঠৰ তাৰিখে পুনি আচিলা এতিয়া কলেজৰ লিষ্ট যি মানে উনৈছ তাৰিখ দিন যিব কলেজ গুড়িকৰ নাম এই দেখি দিয়ক ভূৱনেশ্বৰ কলেজ অফ ইঞ্জিনিয়ৰি ভুবনে কলেজ অফ ইঞ্জিনিয়ৰিং আপোনাৰ এই সব কলেজ গুড়ি আপোনাৰ চেক কৰি পাৰিব পজ মাৰিকি আপোনাৰ চাৰিবৰ ডেট অনৈশ বাৰ দুহাৰ একৈশ মানে উনৈশ ডিচেম্বৰ আপোনাৰ যাইকি সেই আপোনাৰ ওজেই কাউনচেলিং সাইট বা ওজেই অফিচ ৰে দেখা কৰবে ওজেই অফিচ ৰে দেখা গ'লে আপোনালোকৰ ডকুমেণ্ট গুড়িক ভেৰিফাই হ'ব দেন আছিলে এতিয়া কলেজৰ লিষ্ট এইগুড়িক দেখি নি আপোনাৰ পজ কৰি এনেকুৱা ডেট ৰ কোৰিয়ে তাৰিখ দিন আৰু এইভাৱে ট'টালি কলেজৰ লিষ্ট গুড়িক ৰ একৈশ তাৰিখ বাইশ তাৰিখ তেইছ তাৰিখ এমি আপোনাৰ ট'টালি কলেজ মানৰ লিষ্ট গুড়িক ৰচি ত' আমাৰ বিচেচ পইণ্ট হ'ল ক'ৰ জিনি আপোনাৰ দৰকাৰ ৰ'গ গুড়ি চবমিট কৰিবমিট কৰিবকুমেণ্ট দেখোন গাইডলাইন এণ্ড লিষ্ট অফ ডকুমেণ্ট ৰিক ফৰ ভেৰিফিকেচন ত আপোনালোকৰ ক'ৰ ডকুমেণ্ট গুড়িক নকি গলে সেই ভেৰিফিকেচন আপোনাৰ হেল্প হ'ব তোমাৰ দেখোন অণ্ডৰ ইনষ্টিটিউচন লেবল এডমিশ্যন প্লজ সবমিট দি ৰকুমেণ্ট ইন দি অৰ্ডৰ মেনচন বিল ইন টু চেট ত আপোনাক কলেজৰ নকি সেই সব ডকুমেণ্ট গুড়ি দাবী পাৰিব ডকুমেণ্ট গুড়ি কলেজ দিলেপেৰে সেই ডকুমেণ্ট ভেৰিফাই হ'ব যাব ওজেই অফিচ কু এই দেখোন প্ৰথমে কম ৰট ৱান অৰিজিনাল ডকুমেণ্ট অফ লিষ্ট বিল এণ্ড চেট টু ফটকপি ডকুমেণ্ট অফ চেট ৱান অ'কে ত' প্ৰথমে ক'ৰ জিনিছ দৰকাৰ ৰচি নেম অফ দি কেণ্ডিডেট আপোনালোকৰ কেণ্ডিডেট নাম জানি নেথে এপ্লিকেশন নম্বৰ দৰকাৰ ৰচি ফুল ব্ৰাঞ্চ নেম ক' ব্ৰাঞ্চৰে আপোনাৰ এপ্লাই কৰি ব্ৰাঞ্চৰ নাম এতিয়া কাপিটালে সব জিনি লেখা হেৰি দেন আছিল নম্বৰ ওৱান কোন চাৰ্টিফিকেট দৰকাৰ ৰ এইচ এছ চি অৰ্থ চাৰ্টিফিকেট দি নেম যা আপোনাৰ দশম চাৰ্টিফিকেট কি আপোনাৰ বাৰ্থ চাৰ্টিফিকেট টি নি আৱশ্যক ৰজি ডিপিট কৰাু দে আছিলে পইণ্ট নম্বৰ টু দুই নম্বৰ চাৰ্টিফিকেট কোন দৰকাৰ ন কোৱাফাইং একজাম মাৰ্ক চিট যোন সবু আপে এগজাম সব কোৱাফাই কৰি দশমৰ হ'ব কি প্লছ টু হ' কি প্লছ থ্ৰী হ'ল যি এডমিশন আপোনাৰ মানে এই যি প্ল টু প্লছ থ্ৰী দেকি আপোনাৰ এডমিছন হৈছিল তাৰ মাৰ্ক চিট কম্পলছৰী লেখা হৈছি দেখোন তাৰ কোৱাফাইংৰ মাৰ্ক চিট টি নিতি আৱশ্যকতা ৰচি ত আপেনেকি কলেজে সেইটোৱে ডিপজিট কৰোঁ দেন আছিল পইণ্ট নম্বৰ থ্ৰী কোৱাফাইং একজাম পাছ চাৰ্টিফিকেট কম্পলছৰী য'ত সব একজাম আপোনাৰ কোৱাফাই কৰি চি দশম হ'ল প্লছ টু হ' প্লছ থ্ৰী হ' কি আপোনাৰ ডিপ্ল'মা হ' কি বিটেক হ'ব যে কোনো এডমিছন পাই আপোনাৰ যি এডমিছন টাইমৰ যি সব ডিটছ দিছিলে সেই সব চাৰ্টিকেট গুড়িক আপোনাক অৰিজিনাল কম্পলছৰী লেখাইছে এই যি সব এজাম আপোনাৰ পাছ কৰিছে তাৰ অৰিজিনাল চাৰ্টিফিকেট দাবাই পাৰিব দেন আছিল ক' না কেটাগৰি চাৰ্টিফিকেট জি ই এছ চি এছ টি যি মানে জেনেৰেল কেটাগৰী সেইফিকেট আৱশ্যকতা নাই কিন্তু এছ চি এছ টি পিলা মানৰ এই কেটাগৰি চাৰ্টিফিকেট নিহাতি আৱশ্যকতা ৰচিছে অ'কে দেন এতিয়া আপোনালোকৰ কলেজ তৰফৰ এই ডিটেইলছ সুব ফিলদে চবজেক্ট ৱাইজ ফিজিক্স কিন্তু ৰখিছিল মাথমেটিক্স কিমেষ্ট্ৰিৰে কি

তাৰ আপোনাৰ কোনো ৰেজিষ্ট্ৰেচন প্ৰম্বৰ আচিব নাই অকে তো এই ম'ষ্ট ইম্পৰ্টেণ্ট থকা ভিডিঅ'টি সেই আপোনাৰ বনাই দেন আপোনাৰ কলেজ তৰফু এইচবু প্ৰাণ পাৰিব এফিডেভিটুবি চব্মিটেড প্ৰিন্স্পল আপোনালোকৰ কলেজৰ প্ৰিন্সিপাল এফিডেভিট কৰি গোটেই দে কলেজ তৰফু অ'কে দেন আপোনালোকৰ ফি পেমেণ্ট মই হ'ব তিনি নম্বৰ হ'ল ফি টু ডিপজিট ডিউৰিং ইনষ্টুচন লেবুল এডমিছন প্ৰি আপোনাক ফি দাবাই পাৰিব আপোনাক নুহে কলেজ তৰফৰু ফি দে থ্ৰে ফেভৰ অফ আপোনাৰ ওজেই পেবুল ভূৱনেশ্বৰ অ'কে দেন পাঁচ হাজাৰ টকা ফি পেমেণ্ট কৰিব পাৰিব টু আৰভৰছ ৰেজ্ৰেছন ফি অ'কে কলেজ সেইটাই দিব দেন চাৰিশ পচাশ টকা টু আৰ্চ কাউনচেলিং ফি সেইটা কলেজ দিব এই চব ডিটেলছ গুড়ি আপোনালোকৰ কলেজ তৰফু দিয়া হ'ব এতিয়া আপোনাৰ এফিডেভিট ফৰ্মট কলেজ তৰফু এইটাই কলেজ পাই ৰকে নেম অফ দি ডিপনেণ্ট ডিটেলছ এড্ৰেছ হি চিটেড এফিলেটেড অকে কৰ্চৰ নাম ক' কৰ্ছ সেই কলেজৰ কেতে কৰ্চ ৰ কৰ্চৰ নাম কিছ ব্ৰাঞ্চৰ নাম কিছ কেণ্ডিডেট কেতিয়েজনে আডমিট হৈছিল সেই ব্ৰাঞ্চ সেইটা কলেজ সব ডিটেইলছ ফিলপ কৰি দিবা আপোনালোকে ইম্পৰ্টাণ্ট ইনফৰমেচন গোটেই আপোনাক দেদ আপোনাৰ যি মানে ডকুমেণ্ট গুড়ি কলেজ ডিপ'জ কৰিপোজ কৰি পাৰিব অথৰ তাৰিখ অঁ ডেট আৰ